আজি এক্সজষ্ট হেণ্ডেল লাগি যাব চালি আগে এতিয়া বিকিত দাক দি পঠিয়াই দিলোঁ বস্তুকেইটা এতিয়া তেওঁলোকৰ নতুন দোকান এখনলৈ যাওঁ হেণ্ডেল লাগি গ'ল চক वेलकम बैक टू माय यूट्यूब चैनल आज जाओ हेलमेट गेजले इडाल देखिसे आपनालोके देखाइ दे भालके फोकस करे इडाल আছে हैंडल बार इडाल আজি লগাই দিয়া হ'ব তাৰ পিছত আছে এক্ৰাফোবিক ইডাল ইয়া এখন নলগাব খালি মোৰ বাইকখন আছে হেলমেট গেজতে আছে তেও লৈ গৈছিলে তাৰ পিছত আজি ইডাল ইনষ্টল কৰি দিয়া হ'ব আপোনালোকে চাই যাওক उस पल ही तो है ना दिन का बसेरा Okay guys, welcome to Sipsagar. এতিয়া আমি যাম হেলমেট গ্ৰেজ নতুন খনলে আপোনালোকে এইটো ব্লগত আজিলৈকে দেখা নাই চাগে নতুন হেলমেট গ্ৰেজখন ক'ত আছে মানে হেলমেট গ্ৰেজখন আকৌ জেগাতে আছে যোনটো বাইকৰ এইটো কি বুলি কয় গেছটো একদম মানে সাৰ্ভিসিং য'ত কৰে আৰু সেইটো অকমান জেগাটো চেঞ্জ হ'ল আপোনাক দেখাম এতিয়া বলো মোৰ বাইকখন ইয়াতে থাকিব লাগে নহ'লে তাৰ দোকানতে আছে চাগে কল এটা কৰি লম আজি এক্সজষ্ট হেণ্ডেল লাগি যাব চালি আগে এতিয়া বিকিত দাক দি পঠিয়াই দিলোঁ বস্তুকেইটা এতিয়া তেওঁলোকৰ নতুন দোকান এখনলৈ যাওঁ মোবাইলটো অ'কে নতুন দোকানখন আমাক কোনোবা দেখাই দিছোঁ এখন দিছে বিশালখন পাৰ হৈ যাব লাগিব ব'লা গৈ থাকা তাৰপিছত পাব পেট্ৰল পাম্পটো নহয় মুখৰ দোকানখন তাৰ পোনে যাব লাগিব গৈ থাকক এইখন দেখিছে চৌধুৰী গেছ ৱাইন শ্বপখন দেখিছে ৱাইন শ্বপখনৰ কিনাৰেদি এইখনে নতুন গেছখন আপোনাৰ দোকান চাই থাকক এইখন চাই থাকক सुनानी दे आई थकी झपकी है आई थोड़ी सी मोहलत सौ हैंडल एकदम भांगी जोआ दिखे নাই ভাঙা নতুন হ্যান্ডেল লাগিব কেনে ফিটিং কৰা আপোনালোকে চাই থাকক চিনেমেটিক এটাৰ লগতে চাই পাব মাল লাগি যাব এইটো চালি আগে এতিয়া আজিৰ পৰা অকল ৰন টন বজি যাব আৰু চালি আগে ডিবি গিলাটো চোৱা আগত এই নটটো পাম নেকি বাইকৰ যাম হয় এইখিনি এক্সজষ্ট লাগি যাব এতিয়া চালি আগে ফাইনেলি এক্সজষ্টডাল লাগি গ'ল এতিয়া মাতটো শুনাম আপোনালোকক আহি গ'ল আমাৰ ৰিটিক্সা এতিয়া বাইকখন মোৰ হৈছেগৈ আৰু আপোনাৰ দেখাম এখন ৰিটিকা 250 এয়া ৰিটিক কিবা খাইগৈ বোলে বলক মোৰ যাওঁ আৰু হেণ্ডেল লাগি গ'ল চক এতিয়া বাইকখন হেণ্ডেল লাগিলে এতিয়া লগাব আছে লুকটো চক কি চাৰিয়া লাগিছে এতিয়া লুকটো ভাল লাগিছে চক এতিয়া উলিয়াইছে এতিয়া হেণ্ডেল বাৰ চব লাগি গ'ল এয়া দেখিছে চলাই কিন্তু চাল লাগিছে এতিয়া মই আপোনাক ক'ব নোৱাৰিম মানে ভাল লাগিছে এতিয়া চলাই এতিয়া হেণ্ডেল বাৰ এক্সজষ্ট আৰু যদি ক্লিপ মানে ল'ব পৰা নাই কিয়নো এই কি বুলি কয় বাইক চলাবলৈ কোনো নাই চব চলোৱা আহিছে আপোনালোকক দেৰিকৈ দেখাম এতিয়া ৰাতিয়ে হৈ গ'ল অ'কে ব'লা
আছিলোঁ এতিয়া বহুত বেয়াকৈ বৰষুণটো দিলে এতিয়া ঋতিক আছে ক'ত নাজানো মই ঋতিক সিফালে আছেগৈ চাগে ক'ৰবাত মই ইয়াত ৰখিলোঁ ঋতিকে মোবাইলখন চলাই আছিলে এতিয়া আমি গৈ আছিলোঁ প্ৰগ্ৰেম চাবলৈ বাট চব কেঞ্চেল হৈ যাব আৰু এতিয়া যাওঁ নে নাযাওঁ চাই লওঁ The next day. এইটো নেক্সট মৰ্ণিং কালি ৰাতি মানে প্ৰগ্ৰেম চাব গুচি গ'লোঁ হোৱাই নহ'ল তাৰপিছত এতিয়া মই ওলাই গুচি আহিলোঁ আমনি লাগিলে টোপনি ধৰাই নাই তাৰপিছত আপোনাক দেখাই দিছোঁ এয়া লিখিছে বাৰ হেণ্ডেলডাল লগাই দিলোঁ এতিয়া বাইকখন মানে চলাই ভাল লাগিছে আপোনালোকক উইলি আজি দেখাব নোৱাৰিম বেলেগ দিনা দেখাই দিম এক্সজষ্টডাল লগাই দিলোঁ নাই ব্লগ নিদিওঁ আজি তাৰপিছত এক্সজষ্টডালৰ ষ্টিকাৰ এটা লগাই দিলোঁ আৰু এইটো লাগি গৈছে এইটো আকৌ ফিটিং কৰিব লাগিব এইটো চক বিগডাল মানে লাগি গৈছে আকৌ ফিটিং কৰিব লাগিব বাইকখনৰ লুকটো চক এইডোখৰ পৰা ভালে আছে খালি পুৰণা হয় মানে এইটো দেই মই কৈছিলোঁ চাগে তাৰপিছত এতিয়া আপোনাৰ লুকটো দেখাইছোঁ ৰ'ব এনেকৈ কেনেকুৱা লাগে এনেকৈ চক এনেকৈ লুকটো এনেকুৱা মানে তাৰপিছত এতিয়া মদগাখন লগাবলৈ আছে বাইকখনৰ মদগাখন লগাই তাৰপিছত এই মালটো লগাব লাগিব এইটো বেছি ফাটি গৈ আছে দেখিছে নাই এইটো লগাবলৈ আছে তাৰপিছত এই পকৰটো লগাবলৈ আছে তাৰপিছত বাইক অ'কে তাৰপিছত নতুন গ্ৰাফিক্স দেখা পাই যাব মদগাখন লগোৱাৰ পিছত আৰু সেইটো বনোৱাৰ পিছত নতুন গ্ৰাফিক্স এটা দেখিব একদম ইউনিক গ্ৰাফিক্স কোনো নমাই এতিয়া চালিয়া আপোনালোকে চিনেমেটিক শ্বট এটা চাই লওক একদম মৰ্ণিঙত ষ্টপিটা দেখিলে তাৰপিছত মানে ইয়াক দি দিলোঁ ৰিলছৰ কাৰণে ফোনকৈ বনাই দিলে এতিয়া আগত যদি পাৰোঁ মাৰিবলৈ ভালকেনে মাৰি ৰখাই দিম এতিয়া আজি ৰাতিপুৱা দুটা ওলাই আহিলোঁ আৰু হেণ্ডেলডালৰ চক এতিয়া কি চালিয়া লাগিছে কাটি আপোনালোকে এতিয়া চালে ষ্টপি এতিয়া ৰুম আহি গ'লো মানে আমি ৰুমত আছিলোঁ তাৰপিছত এতিয়া নখাওঁ আপোনালোকক মোক গান ডাউনলোড কৰি দিছে এতিয়া যোনটো গান দিম এইটো হ'লে এইটো অভিৰাজ চাব নেকি মুখখন নখাই দিছোঁ দেই গুড নাইট নহয় গুড মৰ্ণিঙে হৈ গ'ল তাৰপিছত এতিয়া আমি যোৰহাট যাম দেৱাশিষ আৰু মই আৰু ব্লগটো ভাবিছোঁ ইয়াতে এণ্ড কৰি দিওঁ আৰু আজি যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব বহুতে কৈ আছিলে হেণ্ডেল বাৰ নলগোৱানি ফাইনেলি লগাই দিলোঁ হেণ্ডেল বাৰ নেক্সট ভিডিঅ'ত আপোনালোকৰ হেণ্ডেল বাৰটো দেখাই দিম ভালকেনে মোৰ ইউজত আহিছেনে নাই অহা সেইটো দেখাই দিম যদি ইউজত আহে নহয় এইটো মই সদায় কাৰণে লগাই থৈ দিম আৰু এক্সজষ্টডাল আজি প্ৰব্লেম দিয়ে দিলে আপোনালোকে ষ্টপি যদি চাইছে ইয়াৰ আগত আকৌ এতিয়া গৈ পিনি চাব পাৰিব খোল খাই গৈছে মানে মোৰ এক্সজষ্ট ঢিলা হৈ গৈছে এক্সজষ্টডাল কাইলৈ আকৌ বনাব লাগিব মানে আজিয়ে বনাব লাগিব সেইটোৱে আৰু এক্সজষ্টডাল পাৰ্মানেণ্ট হ'ব নোৱাৰিম হেণ্ডেল বাৰটো লগাই দিম তাৰপিছত আৰু গ্ৰাফিক্সটো মাৰি দিম অ'কে বাই বাই চি ইউ ইন দ্য নেক্সট ব্লগ